নমস্কাৰ, মই কল্পনা কলিতা আৰু আপোনালোকে চাই আছে অসমৰ নম্বৰ ওৱান ইউটিউব চেনেল এছামিজ মিক্সাৰ। যদি আপোনালোকে চেনেলটো চাই ভাল পায় তেনেহ'লে চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰক, লাইক কৰক আৰু তলত যে এটা ধুনীয়া বেল আছে সেইটো আপোনালোকে হিট কৰক। থ্যাংক ইউ সো। কল্পনা, আমাৰ এটা সেগমেন্ট আছে, মই কেইগৰাকীমান তোমাক পপুলাৰ ব্যক্তি, তোমাৰ কো-এক্টৰ, ষ্টাৰ, চেলিব্ৰিটি তেনেকুৱা এৰাউণ্ড দা ইণ্ডিয়া বা এৰাউণ্ড দা ৱৰ্ল্ডৰ নাম কম। সেই কেইগৰাকী হৈ যদি ৰাতিপুৱা শুই উঠা, সেই কেৰেক্টাৰটো হৈ যদি ৰাতিপুৱা শুই উঠা, প্ৰথম কি কৰিবা? ঠিক আছে, প্ৰথম হ'ল ভিউ খুব রিয়াজ করিম, কারণ হি সিঙ্গার হয় ন, সো রাতিপুৱাৰ পৰা সা রে গা মা পা ধা নিসা গাম। উৎপল দা মানে ইমানেই বেছি পারফেক্ট লড়া হয়, তেও মানে পারফেকশনিস্ট হয় মানে সব কথাতে, আর রাতেপা সাগে উঠি পেলায় ধুনিয়াকে উঠিব, ফুল ডিসিপ্লিন, ফুল ডিসিপ্লিন, শুতেও সাগে একদম ধুনিয়াকে ভগবানের নিচাকে শুই থাকিব, মোৰ এনেকুৱা ফিল হয়। হ্যাঁ, উঠি পেলায় তেও বিছনাপর উঠিয়ে মাক দেউতাকক সাগে গুড মর্নিং মা পাপা এনেকে খব, মানে ময়ো কম, আর খুব ডিসিপ্লিন, খুব ভাল লড়া, উঠি পানী গ্লাস খাম, ধুনিয়াকে নিজের বাচ্চাটোর লগত খেলিম, নিজের ওয়াইফর লগত কথা পাতিম, তারপর ধুনিয়াকে রেডি সেডি হয় মই কামলে ওলাই গুছি যাম। গুঞ্জন ভৰত দাস, অ গুঞ্জন, গুঞ্জনেতো আৰু কি, ৰাতিপুৱা উঠি পেলাই গুঞ্জনে মানে তার চুলিখিনির প্রতি ইমানেই বেশি কি কয় এটু কেয়ার নহয়, অবসেসড হয় নিজের চুলির প্রতি, একদম উঠি পেলাই প্রথম কাম সেইটোৱে কৰিব, সেইটো কৰাৰ পিছত উঠিব, উঠি পেলাই মানে সি বাচ্চা নিচিনা গোটেই ঘৰখনত মাকহঁতক মাৰিব, ঠাপ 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 ঠাপ, ওচৰৰ যোন মানুহ থাকে সবকে জগাই মেলি, নিজৰ কুকুৰ আছে দুটা সেইকেইটাক খুৱাব, সিহঁতক গা চা ধুৱাই মেলি নিজৰ ৰেডি হৈ সি কামত ওলাই যাব। সি বেচিকেলি সি মানে ফান লাভিং হয় খুব। সো তুমি গুঞ্জন হ'লে কি কৰিবা প্ৰথম এটা? মই এইটো কৰিম। বিবেক বৰা, অ বিবেক, সি হৈ উঠিলে মই ৰাতিপুৱা গৈ মই জিমে যাম, জিম যাম ৰাতিপুৱা উঠি, অঁ ৰদিছৰ পৰা আহি প্ৰথমটো উঠি পেলাই জিম যাম প্ৰটিন খাম, আৰু ইমান ধুনীয়া ল'ৰা চাগে গাৰ্ল ছোৱালী মেছেজ আহে, ফোনটো উঠাই পেলাই হোৱাটছআপটো চেক কৰিম, না কাকো পচন্দ হোৱা নাই, তাত দে আছেই এজনী, যাওঁ আৰু জিম যাম। অ'কে, প্ৰিয়ংকা চোপ্ৰা, অ প্ৰিয়ংকা চোপ্ৰা হৈ উঠিলে চাগে টাইমেই নাথাকিব, ইমানেই কাম হ'ব, আজি মই হলিউডত আছোঁ, ৰাতিপুৱা উঠিলোঁ, উঠি পেলাই কাম কৰা মানুহটো অভিয়াছলি থাকিব আৰু কম আৰু দিবলৈ, যি যি ৰাতিপুৱা আৰু গৰম পানী খাই কিবা খাই ব্ৰাছ কৰি পেলাই জিম কৰিলোঁ, কৰি পেলাই কামত ওলাই যাওঁ, কামত মানে কি ডাইৰেক্ট নিজৰ প্ৰাইভেট জেটত বহিম আৰু, বহি পেলাই আজি ক'ত, আজি মই কাজিৰঙা যাব আছে অসমৰ হেৰি কৰিবলৈ, তো কাজিৰঙা গুচি আহিম লগালগ, আহি পেলাই গড় চৰবৰক মৰম কৰি আকৌ হলিউড গুচি যাম। ৰাতিপুৱা 5টা বজাতে 4:30টাত উঠি পেলাই 5টা 5:30টাৰ ভিতৰত তেওঁ ছেটত আহি ৰেডি হৈ যায়, চ' বহুত হিৰোইনে ভয়ে কৰে তেওঁৰ লগত কাম কৰিবলৈ, চ' মই অক্ষয় কুমাৰ হোৱাৰ লগে লগে ৰাতিপুৱা 4:30টাত উঠি পেলাই পূৰা গৰম পানী এগিলাচ খাম, খাই দৌৰিব যাম, জগিং যাম, গৈ পেলাই আহি গাখীৰ খাম, গাখীৰ খাই পেলাই নিজৰ শ্বুটিঙত যাম, আকৌ সেই দিনটো শ্বুটিং কৰি গধূলি 5টা বজাতে পেকআপ কৰি দিম, কৰি পেলাই আহি পেলাই আকৌ ধুনীয়াকৈ নিজৰ ৱাইফ ফেমিলিৰ লগত টাইম স্পেণ্ড কৰি 9টা বজাত শুই যাম। পাৰফেক্ট কৈছে, জুবিন গাৰ্গ, জুবিন দা বুলি ক'লে কি ক'ম আৰু, জুবিন দা বুলি ক'লেতো প্ৰেক্টিচ, মানে কি জুবিন দাৰতো ডিঙিতে সৰস্বতী বাস কৰি আছে, প্ৰেক্টিচটোও ক'ব নোৱাৰোঁ, জুবিন দা যদি হৈ উঠো গোটেই পৃথিৱীখনৰে টেনশ্যনখিনি অলপ লৈ ল'ম আৰু তেওঁ, কাৰণ তেওঁ সকলোৰে টেনশ্যনবোৰ লয় ন, তেওঁ অকল ছিংগাৰে নহয় বাকী চব ছাইডতে, তেওঁ একচুৱেলি বেচিকেলি তেওঁ হাৰ্টখন বহুত ভাল, বহুত ভাল খোলা হয়, তেওঁক যোনে বুজি পায় তেওঁলোকে মানে জুবিন গাৰ্গ কি সেই বস্তুটো, মানে যোনে বেছি এনেই বাহিৰৰ পৰা চালে চবেই কয় জুবিন দা এনেকুৱা তেনেকুৱা, বাট জুবিন দা এজ এ পাৰ্চন খুব ভাল দেই, মানে হাৰ্টখন খুব ভাল, খুব সহায় কৰে, চ' মই ৰাতিপুৱা উঠি পেলাই, ৰাতিপুৱা তেওঁতো নুশুৱে চাগে, অঁ মই শুক্লেশ্বৰ ঘাটত যাম, তাৰে ভিখাৰীবোৰৰ লগত অকণমান গান চান গাই তাত খুৱাই মেলি আকৌ আহি পেলাই মোৰ নিজৰ ৰুমত মই শুই যাম। হেল্পফুল হয় জুবিন দা, অ' যতীন দা, বাপৰে যতীন দা হ'লেতো বহুত কাম থাকিব,
যদি যতীন দা হয় কি পাৱাৰ হাউচ অসমৰ পাৱাৰ হাউচ হয় যতীন দা ন যতীন দা ৰাতিপুৱা উঠি কি কৰে বাৰু চাগে বৌয়ে যোগাই দিব ৰাতিপুৱা মিমি বৌ খুব মানে যতীন দা বুলি ক'লে মিমি বৌটো লগত আহে নামটো ন খুব মানে তেনেকুৱা এজনী ৱাইফ পাবলৈও মানুহৰ ভাগ্য লাগিব অঁ অঁ ছুপাৰ কাপলছ হয় চ' যতীন দা হৈ উঠিলে মই ৰাতিপুৱা প্ৰথম বৌক ক'ম মিমি দিয়াচোন মোক হেৰি আজিৰ শ্বেডিউলটো দিয়া মই আজি ক'ত যাব লাগে কি কৰিব লাগে ধুনীয়াকৈ চালোঁ চাই পেলাই ব্ৰেকফাষ্ট চেকফাষ্ট কৰি নিজৰ কামত ধুনীয়াকৈ ওলাই গ'লোঁ যতীন দাও ফুল পাৰফেক্ট হয় দেই মানুহ এজন ছুপাৰ পাৰফেক্ট আৰু সেইকাৰণে আজি তেওঁ অসমৰ নাম্বাৰ ওৱান হৈ আছে চ' তেনেকৈ ধুনীয়াকৈ আহিলোঁ কামত নিজৰ ফেমিলিক ফুৰা সময় দিয়ে মোৰ সেইটো বস্তু খুব ভাল আৰু যোন ল'ৰাই নিজৰ মাক নিজৰ ৱাইফ এইবোৰক মৰম কৰে মই তেওঁলোকক খুব ভাল পাওঁ দেই চ' যতীন দা হ'লেও সেইটোৱে কৰিলোঁহেঁতেন বৌহঁতৰ লগত ভালকৈ আজি বোলা চিনেমা চাওঁ আজি কিবা কৰে নেকি ফূৰ্তি চুৰ্তি কৰি আকৌ নিজৰ কামত গুচি যাম এতিয়া মোৰ ফালৰ পৰা সুধিছোঁ তোমাৰ ফালৰ পৰা তুমি যদি কোনোবা হৈ শুই উঠিব বিচাৰা কোন হৈ দুগৰাকী তুমি শুই উঠিব বিচাৰিবা কি কৰিবা বাদ দিয়া উঠিব বিচাৰা তুমি তাৰমানে প্ৰিয়ংকা চোপ্ৰা প্ৰিয়ংকা চোপ্ৰা ৱাও দুই নম্বৰ জেনিফাৰ লপেজ জেনিফাৰ লপেজ মই খুব ভাল পাওঁ গুড গুড থেংক ইউ চ' মাছ থেংক ইউ